আমাৰ আৰু শিল্পী আহি আছে হিৰণ্য ডেকা আহিব আৰু কোনবা কোনবা আহি আছে সুমি আহিছে মই ৰাঘৱৰ এটা ডাইলগ কওঁ তাৰপিছত সুমি আকৌ বৰষুণতে নাচি দিবা আৰু ভগৱান তই মোৰ সব আশাই পূৰণ কৰিছ সব আশাই মোক কোনোবাই কৈছে মোৰ কোনো আফচোচ নাই মই নাকানো কেৱল এটাই সহায় কৰি দে মোক কোটি কোটি বনাই দে মালদাৰ বনাই দে টকাৰ কাৰণে জিয়ানবৰে টকাৰ মোনাখন লৈ ঘূৰি ফুৰে সি দানৱ হয় আৰু দয়া মৰমৰ মোনাখন জিয়ানবৰে কান্ধত কঢ়িয়াই লৈ ফুৰে সি কিন্তু ৰাঘৱ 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 এটা গান শুনো নেকি ভালে লাগিব তোমালোকে ৰোমান্টিক গানটো শুনি চাইছা নাই তোমালোকে মোবাইলত চাইছা না ইউটিউবত শুনিবা অলপ শুনো এফালে ডেকাৰা আজুরি আনিব বিচার তোমার মরম